Logor samoguri namghoro tek sansol lokor ghotona songghotito hoise samoguri Belaguri-t namghoro dusto chokroi jolai dile bhagot ami ei muhurto jonaisu eta dangor khobor logor samoguri namghoro tek sansol lokor ghotona songghotito hoise samoguri Belaguri-t dusto chokroi jolai dile bhagot namghoro guru akhodor pora bhagot nomai jolale dusto chokroi jolai dile bhagot hoho onnanno dhormiyo puthi samogri obobosir babe namghor bondho thokat dusto chokroi kore ei karjo সমগ্র ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আৰক্ষী। এই ঘটনাই এটা তীব্র প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে সামগ্ৰীবাখীৰ মাজত সমগ্র ৰাজ্যবাখীৰ মাজত। আই পুনৰবাৰ দৰ্শকক জনাইছো এক সঞ্চলকৰ ঘটনা সংঘটিত হৈছে নগৰ সামগ্ৰীত। নামঘৰত এক সঞ্চলকৰ ঘটনা সংঘটিত হৈছে সামগ্ৰীৰ ভেলেউগুৰিত দুষ্ট চক্ৰই জ্বলাই দিলে ভাগত। নামঘৰ গুৰু আখনৰ পৰা ভাগত নমাই জ্বলাই দিলে এটা দুষ্ট চক্ৰই। জলাই দিলে ভাগত হহ অন্যান্য ধর্মীয় পুথি আৰু সামগ্ৰী অম্বুবাসীৰ বাবে নামঘৰ বন্ধ থকাত দুষ্ট চক্ৰয় কৰে এই কাৰ্য আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আৰক্ষী এই ঘটনা সন্দৰ্ভত আমাক এই মুহূৰ্তত সবিশেষ জনাব আমাৰ সামগ্ৰী সংবাদদাতা জিতুমণি কৈকে নিশ্চয়কৈ আসলতে সামগ্ৰী ভেলেগুৰি নামঘৰত এতিয়া কান্দুনৰ ৰোল আছিল জুৱাৰটি আসলতে কোনো দুৰ্বিত্তয়ে এই নামঘৰৰ মণিকুটৰ পৰা সিংহাসনত থকা ভাগৱত আনি বা মণিকুটৰ দুই তিনি ফুট আঁতৰত জ্বলাই দিয়া হৈছিলে ভাগৱত আৰু যাৰ বাবে এতিয়া এই নামঘৰত আচলতে কান্দুনৰ ৰোল বৈছে বুলি ক'ব লাগিব মই কেমেৰা পাৰ্চনক এই নামঘৰৰ পৰিৱেশ দেখুৱাবলৈ বিচাৰিছিলোঁ এয়া হৈছে সামগ্ৰীৰ ভেলেগুৰিৰ নামঘৰ আৰু ভেলেগুৰিত আচলতে যোৱা নিশা ৰাতি যি কোনো দুৰ্বৃত্তই আচলতে আহি পেলাই এই নামঘৰৰ সিংহাসন ভাগ উলিয়াই আনি বাহিৰত জ্বলাই দিয়া হৈছিলে কিহৰ কাৰণে আচলতে জ্বলাই দিয়া হ'ল বাহিৰত দুৰ্বৃত্তই আচলতে চুৰ আহিছিল নেকি তাক লৈ স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰিছে মই পোনে পোনে মন্দিৰ ভাগৰ দৃশ্য দেখুৱাবলৈ বিচাৰিছোঁ মন্দিৰৰ সিংহাসনৰ দৃশ্য দেখুৱাই আছোঁ ডি এ নিউজ প্লাছত আচলতে সিংহাসনৰ যি ওপৰভাগত আচলতে ৰখা হয় যি ভাগৱত আছিলে সেই ভাগৱত আচলতে যি দুই তিনি ফুট আঁতৰত আচলতে হেৰি জ্বলাই দিয়া হৈছে আচলতে আমাক জ্বলাই দিয়া পৰিৱেশ দেখুৱাব বিচাৰিছোঁ এতিয়া স্থানীয় লোকে আচলতে সেয়া পৰিষ্কাৰ কৰিবলৈ ইতিমধ্যে আৰম্ভ কৰিছে যিহেতু দেখিবলৈ পাইছে এয়া ভাগৱত আছিলে যি ভাগৱত আচলতে মন্দিৰৰ ভিতৰৰ ফালৰ পৰা আনি পেলাই যি মন্দিৰৰ দুই তিনি ফুট আঁতৰত আচলতে জ্বলাই দিয়া হৈছিলে কিহৰ বাবে জ্বলাই দিয়া হৈছিলে আচলতে কোনে জ্বলাই দিলে সেয়া এক লক্ষণীয় বিষয় হৈ পৰিছে যাক লৈ কান্দুনৰ ৰোল বৈছে বুলি ক'ব লাগিব মোৰ লগত ইয়াৰ মহিলা আছে বাইদেউ এইটো কোন নামঘৰ হয় এইটো ভেলেগুৰি নামঘৰ ভেলেগুৰি নামঘৰ কি হৈছিলে যোৱা ৰাতি যোৱা ৰাতি বুলি ক'ব নোৱাৰি ঘটনাটো আমি বস্তুখিনি দেখি এটা আনুমানিক কৰিছোঁ এইটো যোৱা ৰাতি ঘটনা নহয় কিজানি পৰহি হয়তো তাৰ আগদিনা হ'ব মানে হাতৰ খুদিৰ কাৰণে নামঘৰ বন্ধ আছিলে আমিতো কোনো নামঘৰত অহা নাই নামঘৰীয়াও অহা নাই তাৰপিছত যেতিয়া আজি ৰাতিপুৱা নামঘৰীয়া আহিছে নামঘৰ আটাবৰ কাৰণে আহি পেলাই যেতিয়া দেখা পালে তেওঁ মানে মণিকুট খুলি যেতিয়া মণিকুটৰ কাপোৰখন নাই তেতিয়া তেওঁ গোটেইখিনি চাই পেলাই দেখা পায় ইয়াতো মানে ভাগৱতখন মানে স্থাপনাত যিখন পুথি তাতে মানে ভাগৱত আছিলে আমাৰ সেইখনৰ সৈতে ঝাৰুৰ লগত জ্বলাই দিছে মানে এইটো মানে একেটা আচৰিত কাণ্ড লাগিছে কোনো ক'তো শুনা নাই এনেকুৱা ঝাৰুৰ লগত ভাগৱত জ্বলাই দিছে এতিয়া আমি দেখি মানে আচৰিত হৈছোঁ আৰু নিজৰে মানে গা কঁপি গৈছে এনেকুৱা কি কি অনুমান কৰে এই ক্ষেত্ৰত এই ক্ষেত্ৰত এইটো আমি এতিয়া কেনে কি বুলি ক'ম মানে এইটো হয়তো মানসিক বিকাৰগ্ৰস্ত মানুহ হ'লেও অকণমান হ'লেও ৰৈ যাব ভাগৱত ভাগ জ্বলাবৰ কাৰণে এতিয়া আমি এতিয়া চুৰ বুলিও ক'ব নোৱাৰা হ'লেও যে মানসিক বিকাৰগ্ৰস্ত মানুহে কৰিছে বুলিও আমি সেইটো মানে সন্দেহ কোনটো কৰিম আমি নিজে ভাবি পোৱা নাইকিয়া হয় নিশ্চয়কৈ এটা কথা ক'ব লাগিব যি ভাগৱত আচলতে ইয়াত জ্বলাই দিয়া হৈছিলে কোনো দুৰ্বৃত্তই জ্বলাই দিয়া হৈছিলে আচলতে কিহৰ বাবে জ্বলাই দিয়া হ'ল সেয়া এক লক্ষণীয় বিষয় হৈ পৰিছে যিহেতু ভাগৱত এই মণিকুটত স্থাপন কৰা হয় নামঘৰৰ যি মণিকুটৰ পৰা আচলতে ভাগৱত উলিয়াই আনি পেলাই কোনো দুষ্ট চক্ৰই আচলতে বাহিৰত আনি পেলাই জ্বলাই দিছিলে কিহৰ বাবে জ্বলাই দিলে মোৰ লগত আৰু এজন লোক আছে মই তেওঁৰ ওচৰলৈ গৈছোঁ যিহেতু দেখিবলৈ পোৱা গৈছিলে হাত লাগি আছিলে অম্বুবাসী মেলাও হৈ আছিলে কি ক'ব যিহেতু হাতৰ সুযোগ লৈ পেলাই এই কামটো এইটো হাতৰ সুযোগ লৈ হাতটো লগা লাগিলে বন্ধ হৈ থাকে গোটেই নামঘৰ চামঘৰ বন্ধ কৰি দিয়ে দৰ্জা চা কোনো নোসোমায় সেই সুযোগ লৈ পেলাই কোনোবা দুষ্ট চক্ৰই আহি পেলাই সেইখিনি কৰিলে কৰি লৈ পেলাই তাত আমাৰ নামঘৰতে সোণৰ